দৰ্শক আহি আছে, মানে দৰ্শক মানে কি আমাৰ কমিটি ভাওনা চাবৰ কাৰণে আহি আছে একদম হাজাৰ হাজাৰ, মানে চৰাইবাহী বকুলতলৰ পৰা বৰবিঘা বকুলতলৰ পৰা লাইন হৈছে আমাৰ এই কমিটি ভাওনা থলীলৈ, আৰু দেখা পাইছে লাইটিং দি সুন্দৰকৈ মানে সজাই তোলা হৈছে। আৰু এয়া আমাৰ মহানন্দ পৰা ধৰিব পৰা নাছিলোঁ, এই মানে মই সুধি দিম আপুনি কোন হয়নো? দ্ৰোণাচাৰ্য। দ্ৰোণাচাৰ্য আপুনি? অভিমন্যু মধুৰ দ্ৰোণাচাৰ্য, মহাভাৰতৰ দ্ৰোণাচাৰ্য। হয় হয়। আজি ৱেলকাম কৰিলোঁ হয় আমাৰ কমিটি ভাওনা চাবৰ কাৰণে। আমি আজি অংকীয়া ভাওনা প্ৰদৰ্শন কৰিম, হয়, গতিকে আহক সকলো লগে ভাগে মিলি। আৰু আমি আপোনালোকক দেখাম কেনেকুৱা ভাওনা কৰে। ভাওনাটো আল্টিমেট কৰে, কাৰণ বহুত সৰুৰ পৰা দেখা পাই আহিছোঁ, ভাল লাগে। আৰু প্ৰথমতে আমি যাম ভিতৰলৈ। ইয়াতে মানে আমাৰ যি ভাতী খেলৰ যি মেকআপবিলাক কৰি থকা হৈছে, কৃষকসকলে মেকআপ কৰিবলৈ বাহিৰত ৰৈ আছে। এইফালে আমাৰ ভীমো আছে এইফালে, আৰু কোনোবা আছে আৰু কোনো চিনি পোৱা নাই বৰ্তমান। মই লাহে লাহে দেখাম আপোনালোকক। এতিয়া আপোনালোকে ভিতৰলৈ আহক আৰু আপোনালোকক মই দেখাম মেকআপ কেনেকৈ কৰি আছে। আমাৰ ভাতী খেলৰ সকলোবিলাক মানুহ আহি ইয়াত মেকআপত সোমাই আছে। আহক। এইজন কোন হয় চিনি পোৱা নাই? পাৰা নাই? পাণজিৎ আপোনাৰ নহয়, আপুনি পাণজিৎ নহয় এতিয়া, আপুনি কোন এতিয়া? আপোনাৰ এক্টিং কি? সুবাহু। এইফালে দেখা পাইছে আমাৰ সুবাহু আৰু আছে বাবা। অঁ বাবা নমস্কাৰ। আপুনি কোন হয়? নকুল। আৰু আমাৰ নকুলৰ ভায়েক। নকুলৰ ভায়েকে মানে ধৰা হৈ আছে আৰু কাৰ ধৰা হৈ আছে। অঁ নকুল আৰু সহদেৱ দুটা মানে বঢ়িয়া। আৰু তোমালোকৰ সেইবিলাক ক'ত? এই অস্ত্ৰবিলাক ক'ত? অঁ অস্ত্ৰ ইয়াত চাওক। এই কি বঢ়িয়া মজা মানে গদা বনাইছে। কি কয় ভীম নকৰিবি, ভীমৰ আগত ভাষাখনত দিয়া নহওক আৰু ডাইৰেক্টটো মাৰি দিছোঁ আৰু বঢ়িয়া। ঐ ঘৰত ক্লিক কৰিলে যুধিষ্ঠিৰ। এয়া চাওক। আৰু ভাওনা দেখাম বাৰু, কিমান ধুনীয়া মেকআপ কৰিছে, কিমান ধুনীয়া এটা গেট আপ দেখুৱাই দিব। এইফালে আমাৰ গীত ভাই আছে। আৰু গীতটো কি পাৰ্ট আছে? বিকৰ্ণ পাৰ্ট। কেনেকুৱা? ভালকৈ কৰিব পাৰিবা নহয়? আৰু মই জানো পাৰিবা তুমি, যিহেতু আগতে কৰিছা। আৰু ধৰিব নোৱাৰিব আজি দাড়ি খুৱাই দিলে পুৰা। মই ধৰিব পৰা নাই, প্ৰথম আহি পেলাই সোমাই ময়ে কৈছোঁ, মানে তাক দেখাই পোৱা নাই। সি কৈছে ঐ তেতিয়াহে মাত দিছোঁ। কৈছা দূৰ ন? আৰু আপোনালোকে মানে মাতটো অকণ ডাঙৰকৈ দিব, ভাওনা দিয়া মাত দিব, তেতিয়া মানে আমাৰ কেমেৰাত আহিব। আমাৰ ৰাজু ভাই কি এক্টিং তোমাৰ? সুখৰ মা। আৰু তোমাৰ অলম্বু। আৰু ইয়াত চাওক মেকআপ কৰিছে এইফালে। নাই দেৰি আছে, তোৰ দেৰি আছে। মোৰ পেহী ল'ৰা চলে চিনি পায়। তোমাৰ কি আধা হৈ আছে আৰু কৰ্ণ পাৰ্ট। কৰ্ণটো একদম তাত মানে এটা বিশেষ ৰোল বুলি ক'ব লাগিব, বিশেষ ৰোলে হয়। গতিকে কেনেকুৱা এটা মনোভাৱ কেনেকুৱা? বহুত ভাল লাগিছে। কৰ্ণ এজন বহুত মানে কৰ্ণ কেৰেক্টাৰটো কৰিব ইচ্ছা আছিলে, এবাৰ প্ৰথম কৰিছোঁ, গতিকে ভাল লাগিছে। মহাভাৰতৰ আটাইতকৈ ভাল পোৱা কেৰেক্টাৰটো হৈছে কৰ্ণ। হয়, অকল তোমাৰে নহয়, সকলো মানুহৰে যোনে এবাৰ হ'লেও চাইছে মহাভাৰত, তেওঁলোকৰ কাৰণে এই কৰ্ণৰ যিটো কেৰেক্টাৰটো, এই কেৰেক্টাৰটো সঁচাই বহুত ভাল লগা। ৱাও, চাওক মেকআপ আল্টিমেট মেকআপ হ'ব মানে। আৰু মানে হাত দুখন ৰং কৰিছে। এইটো কি ৰং? হৈ যায় ন?
বঢ়িয়া আৰু মানে আমাৰ সৈতে মানে পেহা আছে পেহাই ক'ব পেহা আপুনি কওকচোন মানে আজি মানে ত্ৰিবাৰ্ষিক যি কমিটি ভাওনা আপোনাৰ মানে মনৰ ভাৱ কেনেকুৱা মানে আজি মানে কেনেকুৱা আনন্দ লাগিছে আপোনাৰ এইটো এটা অপূৰ্ব মই যেতিয়াৰ পৰা পাইছোঁ এই দৃশ্যটো কোনো আমাৰ ঠাইতে এনেকুৱা এটা দৃশ্য পোৱা নাযায় এনেকুৱা এটা আনন্দ পোৱা নাযায় গতিকে এইটো আমাৰ চৰাইবাহী ৰাইজৰ কাৰণে হওক বা তথা অসমবাসীৰ কাৰণে এটা অতি গৌৰৱৰ কথা গতিকে সঁচাকৈ মই এইটো মানে এটা অদ্বিতীয় এটা আনন্দ উপভোগ কৰিছোঁ গতিকে সঁচাকৈ ভাল লাগিছে আৰু মানে আমাৰ এই পেহাই মানে ইয়াত ওতঃপ্ৰোতভাৱে জড়িত হৈ পেলাই আজি সন্ধিয়াৰ পৰা আহি ইয়াতে মেকআপৰ কাৰণে পূৰা জড়িত হৈ আছে মেকআপৰ কাৰণে কাম কৰি আছে নিজে লাগি দিছে ধন্যবাদ আপোনাক ধন্যবাদ থেংক ইউ আৰু এয়া মানে মেকআপ বাকীখিনি কি হ'ব দেখুৱাই আছোঁ আপোনাৰ কি আছিলে বোলে আপোনাৰ কি মেকআপ হ'ব কিত্ৰ বৰ্মা বঢ়িয়া আৰু এনেকৈ সাফল্য হোৱাটো আমি কামনা কৰোঁ প্ৰত্যেক ৩০ বছৰৰ উপলক্ষে যি আমাৰ গুৰুজনাৰ সৃষ্টি অংকীয়া নাট ভাওনা অনুষ্ঠিত হয় এই অংকীয়া নাট ভাওনা কৰি এনেকৈ গুৰুজনাৰ সৃষ্টি টান পাই উঠে আৰু টান পোৱাটো আমি গুৰুজনাৰ চিৰ নমস্য আৰু আগলৈ যেন এনেকৈ আমাৰ জনমে হৈ থাকক সেইটো আমি কামনা কৰোঁ বৰবৰীয়া ভাটিখেলৰ ভাৱৰীয়াসকলৰ ট্ৰেইনটো ইমান সুন্দৰ হৈছে মানে আমাৰ নাটকটোতে জাকত-জিলিকা হ'ব বুলি মোৰ বিশ্বাস এতিয়া আমি দেখা পাইছোঁ এইবিলাক পূৰা একদম মেকআপ চলি আছে এভৰিথিং হৈ আছে এইখিনি সমাপ্ত কৰিম বাকী যি কমিটি ভাওনাৰ ভিডিঅ' সেই ভাওনাৰ ভিডিঅ' পাব কাইলৈ আজিৰ ভিডিঅ'টো এতিয়াই আপলোড কৰিম মানে ৰ' ফাইল গতিকে বাই বাই